গুড মৰ্ণিং ষ্টুডেণ্টছ, আশা কৰোঁ তোমালোকে ভালে আছা। আজি মই আকৌ নৱম শ্ৰেণীৰ অসমীয়া বিষয়ৰ পাঠ অন্ধবিশ্বাস আৰু কুসংস্কাৰ নামৰ পাঠটোৰ 4 নং প্ৰশ্ন উত্তৰলৈ আহিছোঁ। তোমালোকে চাবা 4 নম্বৰ প্ৰশ্নটো আছিল এনেধৰণৰ: অন্ধবিশ্বাস কুসংস্কাৰ আদি নিয়ন্ত্ৰণ কৰিবলৈ কেনেধৰণৰ আঁচনি গ্ৰহণ কৰিব পাৰি। উত্তৰ এইটোৰ এনেধৰণৰ হ'ব। উত্তর সভা, বর্তমান আমার সমাজত অন্ধবিশ্বাস কুসংস্কার দিয়ে ভালদরে খোপনিপুতি বহিছে, গতি এইবর নিয়ন্ত্রণ করার সময় আহি পড়িছে। অন্ধবিশ্বাস কুসংস্কার আঁতর করার এক শক্তিশালী ব্যবস্থা হৈছে ইয়ার বিরুদ্ধে সমাজত সজাগতার সৃষ্টি করা। সমাজের প্রতিজন লোকে অন্ধবিশ্বাস কুসংস্কারে যে সমাজ এখনক পঙ্গু করে পেলায় আর একক শতিকার সমাজ এখনক পুনৰ আদিম স্তৰলৈ লৈ যায় সেই কথা বুজি পাব লাগিব। বিদ্যালয়ৰ পাঠ্যক্ৰমত এই বিষয়টো অন্তৰ্ভুক্ত কৰি ছাত্ৰ ছাত্ৰীৰ মনত ইয়াৰ প্ৰতি সজাগতাৰ সৃষ্টি কৰিব লাগিব। বিদ্যালয় মহাবিদ্যালয়ৰ ৰচনা প্ৰতিযোগিতা বা তেনেধৰণৰ অন্যান্য প্ৰতিযোগিতাৰে ছাত্ৰ ছাত্ৰীক এই বিষয়ত জড়িত কৰি সজাগতাৰ সৃষ্টি কৰিব পাৰি। তাৰপিছত আছে তথ্যচিত্ৰ বা তেনেধৰণৰ প্ৰচাৰ মাধ্যমৰ জৰিয়তে জনসাধাৰণক সজাগ কৰিব লাগিব। সকলোৱে বুজিব লাগিব যে সমাজৰ এচাম স্বাৰ্থন নেকি লোকে ডাইনী বা সোপা ধৰাৰ দৰে অন্ধবিশ্বাসৰ সুযোগ গ্ৰহণ কৰি সমাজত হত্যাৰ দৰে অসামাজিক আৰু অমানৱীয় কাৰ্য সমাধা কৰিছে। গতিকে ডাইনী বা সোপা ধৰা বিষয়টো গুৰুত্ব সহকাৰে লৈ ইয়াৰ লগত জড়িত লোকসকলক যথোপযুক্ত শাস্তি প্ৰদান কৰিলে সমাজত ইয়াক কিছু পৰিমাণে নিয়ন্ত্ৰণ কৰিব পাৰি বুলি ভাবিব পাৰি।